ক্ৰমাত সুস্থ হৈছে ৰৌনকালী হাজৰিকা। হৃদৰোগত অসুস্থ হৈ ভৰ্তি হৈছিল জিএমচিএইচত। সিএম ভিজিলেন্সৰ জিম্মাত অসুস্থ হৈছিল ৰৌনকালী হাজৰিকা। চৰকাৰৰ অনুমতি অবিহনে গোপনে বিদেশ ভ্ৰমণ, আয় বহিৰ্ভূতভাৱে নামে বেনামে সম্পত্তিৰ পাহাৰ গঢ়া অভিযোগত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে গ্ৰেপ্তাৰ কৰিছিল ৰৌনকালী হাজৰিকাক। তদন্তৰ খাতিৰত গ্ৰেপ্তাৰৰ পাছতে বিশেষ আদালতে 10 দিনৰ চিএম ভিজিলেন্সৰ জিম্মাত দিয়ে ৰৌনকালী হাজৰিকাক। চিএম ভিজিলেন্সৰ জিম্মাত অসুস্থ হৈ জিএমচিএইচত ভৰ্তি হৈছিল ৰৌনকালী হাজৰিকা। GCS যোনটো কওঁ আমি গ্লাছগো কমা স্কেল, এইটোত 14/15 এইটো নৰ্মেল মানুহৰ হয়। আৰু পালচ বিপি আমি চাইছোঁ গোটেইখিনি ঠিকে আছে। আৰু চেচুৰেশ্যন, অক্সিজেন চেচুৰেশ্যন 99% ইন ৰুম এয়াৰ। আজি কথা চথাও পাতিছে, টেকনিকেলি যদি চাওঁ হি ইজ ইম্প্ৰুভড এ লট কালি ৰাতিপুৱাৰ পৰা এতিয়ালৈকে। তেজৰ পৰীক্ষা নোলাল আন কোনো ৰোগ, সকলো ঠিকে থাকিলে 4-5 দিনতে যাব পাৰিব আলি। জিএমচিএইচৰ অধীক্ষক অভিজিত শৰ্মাৰ মতে সোনকালেই সুস্থ হ'ব ৰৌনকালী হাজৰিকা। টেষ্টবোৰত এনেকুৱা একো মেডিকেলৰ সেয়া টেকনিকেলি যদি কওঁ একো দেখা পোৱা নাই। এনেকৈ থাকিলে আমিতো গোটেই ইনভেষ্টিগেশ্যনছ কৰি পেলাইতো আমি গভৰ্ণমেণ্টক জনামেই। এতিয়া যিহেতু তেখেত অকণমান আগতকৈতো ইম্প্ৰুভ, কালিতকৈতো বহুত ইম্প্ৰুভ হৈছে। আয়তকৈ অধিক সম্পত্তিৰ গৰাকী ৰৌনকালী হাজৰিকাক সুস্থ হ'লেই পুনৰ তদন্ত চলাব মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে। বৰ্তমানে সকলো সম্পত্তিৰ তালিকা হাতত পৰা নাই তদাৰকী কোষৰ হাতত। এইগৰাকী নিলম্বিত DIG ৰৌনকালী হাজৰিকাৰ বিৰুদ্ধে আছে পল্টন বজাৰ আৰক্ষী থানাত আন এক ধন দাবীৰ গোচৰ। মুখ্যমন্ত্ৰীৰ তদাৰকী কোষৰ পাছতে পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব ৰৌনকালী হাজৰিকাক। ভিডিঅ' জাৰ্নেলিষ্ট দীপেন নাথৰ সৈতে পংকজ মেধিৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।